Hello my dear students, আজি আমি 13 ৰে বিভাজ্যতাৰ নিয়মটো পঢ়িবলৈ চেষ্টা কৰিম। কোনো এটা সংখ্যা 13 ৰে বিভাজ্য হ'বনে নাই সেই সম্পৰ্কে আমি সংখ্যাটোক হৰণ নকৰাকৈ কৈ দিব পাৰিম যে এই সংখ্যাটো 13 ৰে বিভাজ্য হয় নে নহয়। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিওটো ভালকৈ লাইক আৰু শেয়াৰ কৰিবা আৰু মোৰ পেজ মেছমষ্ট ফলো কৰিবা আৰু ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবা। সো আমি আৰম্ভ কৰো। এতিয়া ধৰি লোৱা হওক এটা সংখ্যা মই লৈছো ৰেন্ডম এটা নাম্বাৰ লৈছো 702। এই সংখ্যাটোক 13 ৰে বিভাজ্য হয় নে নহয় আমি তাক পৰীক্ষা কৰিম। কেনেকৈ কৰিম চোৱা। আমি এই একক স্থানৰ অংকটো লৈ লম। কি কৰিম একক স্থানৰ অংক লোৱাৰ লগে লগে ইয়াত কি থাকিলে 70 থাকিলে আমি একক স্থানৰ অংকটো কি কৰিম 4 ৰে পূৰণ কৰিম। কিমান হ'ব এই একক স্থানত যি আছে 2 4 গুণ 8 এই 8 ক আমি 70 ৰ লগত যোগ কৰিম। কিমান হ'ব 78। এতিয়া যদি তুমি ক'ব পাৰা যে এই 78 টো 13 ৰে বিভাজ্য হয় নে নহয় তেতিয়া হলে হৈ যাব। যদি এটো 13 ৰে বিভাজ্য হয় তেতিয়া হলে 702 ও 13 ৰে বিভাজ্য হ'ব। এতিয়া যদি ক'ব নোৱাৰা অৱস্থাত আছে তেতিয়া হলে কি কৰিব লাগিব আকৌ এই 8 টোক ল'ব লাগিব। 8 টো আকৌ তুমি 4 ৰে পূৰণ কৰিবা। কিমান হ'ব 32। এই 32 7 ৰ লগত যোগ কৰিব লাগিব। কিয়া 39। এতিয়া 39 টোক তুমি ক'ব পাৰিবানে 13 ৰে বিভাজ্য হয় নে নহয় যদি ক'ব পাৰা এটো 13 ৰে বিভাজ্য হয় তাৰ মানে 702 13 ৰে বিভাজ্য হয়। এটোই হল 13 ৰে বিভাজ্যতাৰ টেকনিক। আৰু এটা নম্বৰ মই লৈছো 3133 সাপোজ এই এটা নম্বৰ মই ৰেন্ডমলি নম্বৰ সিলেক্ট কৰিছো। এবাৰ আমি কি কৰিম এই তিনিটোক লৈ লম। তো 3 টো লোৱাৰ লগে লগে কি থাকিব 313 থাকিব। আমি 3 ক কি কৰিম 4 ৰে পূৰণ কৰিম। কি হ'ব 12 হ'ব। এই 12 ক আমি এক যোগ কৰি দিম। কি হ'ব এতিয়া 325 হ'ব। এতিয়া যদি ক'ব নোৱাৰো আমি কি কৰিম এই 5 টোক আকৌ লম। 5 ক আমি লৈ পেলাই 4 ৰে পূৰণ কৰিম। কি হ'ব 20 হ'ব। 20 টোক 32 লগত যোগ কৰি দিম। কি হ'ব 2 ইয়াতে থাকিব কিমান 5 52। এই 52 13 ৰে বিভাজ্য হয় আমি ক'ব পাৰো। গতিকে 3133 13 ৰে বিভাজ্য। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নোট ডাউন কৰি লোৱা। খুব ইজি আৰু ইন্টাৰেষ্টিং প্ৰসেস। এতিয়া মই আৰু এটা নম্বৰ লৈছো 11102 সাপোজ এইটো এটা নম্বৰ ৰেন্ডম নম্বৰ কিছুমান লোৱা হৈছে। এতিয়া এই 11102 টো 13 ৰে বিভাজ্য হয় নে নহয় বিভাজ্য 13 ৰে ভাগ নকৰাকৈ আমি কৈ দিব লাগিব। এতিয়া চোৱা আমি এই 2 টোক বেলেগ কৰি লম। 2 টো লৈ যোৱাৰ লগে লগে আমাৰ কি হ'ব 11110 থাকিলে 2 টোক আমি 4 ৰে পূৰণ কৰিম। 8 পালো 8 ইয়াত যোগ কৰিম 1118 হল। এতিয়াও ক'ব নোৱাৰো এটো ভাগ হ'বনে নাই 13 ৰে। এতিয়া আমি 8 টোক লম। 8 ক 4 ৰে পূৰণ কৰিলে 32 32 আমি ইয়াত যোগ কৰিম। কি হ'ব 341। এতিয়াও ক'ব নোৱাৰো এটো 13 ৰে বিভাজ্য হয় নে নহয়। এতিয়া আমি 3 টোক লম 3 * 4 12 12 ক আমি ইয়াত যোগ কৰিম। কি হ'ব আমাৰ কি হ'ব 620 26 আহি গল। এই 26 টোক তো 13 ৰে বিভাজ্য হয় 26 13 ৰে হৰণ কৰিব পৰা যায়। গতিকে আমাৰ এইটো 11102 13 ৰে বিভাজ্য হয়। তো এইটোই আছিল 13 ৰে বিভাজ্যতাৰ নিয়ম। 13 ৰে বিভাজ্য হোৱাৰ কাৰণে এই সিস্টেমটো তোমালোকে যদি এপ্লাই কৰা তেতিয়াহলে তোমালোকে ধুনীয়াকৈ বুজি পাবা কৰিব পাৰিবা যে 13 ৰে সংখ্যাটো বিভাজ্য হয় নে নহয়। যদি হয় তেতিয়াহলে হৰণ কৰিবা আৰু যদি নহয় কৈ দিলে হল যে 13 ৰে বিভাজ্য নহয়। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিও দেখি লগ পাম পৰৱৰ্তী ভিডিওত।